ওৰাং শিকাৰী সাৱধান। কাজিৰঙাত প্ৰৱেশ কৰিলে বিপদ। হয়, ভাল খবৰ আহিছে কাজিৰঙালৈ। কাজিৰঙাৰ সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে। এয়া হাতত অত্যাধুনিক অস্ত্ৰ লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, কাষত SLR লৈ মন্ত্ৰী অতুল বৰা, কেশৱ মহন্ত। দেওবাৰে কাজিৰঙাত বন বিভাগে বনৰক্ষীৰ হাতত অৰ্পণ কৰে অত্যাধুনিক অস্ত্ৰ। 200 বন কৰ্মীক দিয়া হ'ব বিভিন্ন মৰণাস্ত্ৰ। SLR ইনচাচ 9mm পিষ্টল, 12-bore পাম্প একচন গান বিতৰণ কৰা হয়। প্ৰায় 13 কোটি টকা অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰা হৈছে কাজিৰঙাৰ বাবে। অস্ত্ৰ বিতৰণ অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কাজিৰঙাৰ বন্যপ্ৰাণী নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত দৃঢ়তাৰে পদক্ষেপ ল'ম আৰু সেই কাম আমি যোৱা 22 মাহত বিশেষকৈ 5খন জিলাৰ ৰাইজৰ সহযোগত গোলাঘাট, কাৰ্বি আংলং, নগাঁও, বিশ্বনাথ আৰু শোণিতপুৰ এই 5খন জিলাৰ চৌদিশে বসবাস কৰা ৰাইজৰ সহযোগত এই কাম সম্ভৱ হৈছে। সেইকাৰণে অত্যাধুনিক আজি অস্ত্ৰ শস্ত্ৰবিলাক আমাৰ নিৰাপত্তাৰক্ষী আমাৰ বাহিনীৰ হাতত অৰ্পণ কৰা হৈছে আৰু আগন্তুক দিনত তেখেতসকলক আৰু আধুনিক অস্ত্ৰ শস্ত্ৰ আৰু অন্যান্য যন্ত্ৰ পাতি প্ৰদান কৰা হ'ব। অত্যাধুনিক অস্ত্ৰ হাতত লৈ নতুন উদ্যমেৰে কাম কৰিবলৈ উৎসাহী বন কৰ্মী। নিশ্চয়কৈ এতিয়া যিহেতু আজি ইয়াত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিতৰণ কৰিছে, এইখিনি সময়ত আমি বিশেষকৈ বনকৰ্মীসকল বিশেষভাৱে উৎসাহিত হৈছোঁ। কিয়নো বিগত সময়ত আমাৰ আৰু পুৰণি যিখন অস্ত্ৰ শস্ত্ৰ আছিল চোৰাই চিকাৰীৰ লগত যুঁজ কৰাৰ লগতে আমি হাতী মানুহৰ সংঘাতৰ সময়তো বিশেষ অসুবিধাৰ সন্মুখীন হৈছিলোঁ আৰু আজিৰ পৰা আমাৰ যিখন নতুন হাতিয়াৰ দিছে ইয়াত SLR ঘাটক আপোনাৰ পাম গান সেইসমূহ ব্যৱহাৰ কৰিবলৈ আমাৰ বনকৰ্মীসকলে এতিয়া বিশেষভাৱে উৎসাহিত হৈ এতিয়া চোৰাং চিকাৰীৰ লগতে বন্য হস্তীৰ অন্যান্য যি অসুবিধা আছে হাতী মানুহৰ সংঘাতৰ উপসংকৰত যথেষ্ট সুবিধা হয়। অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰ সহায়ত কাজিৰঙাৰ বন্যপ্ৰাণীক সুৰক্ষা দিব পাৰিব বুলি আশাবাদী সকলো। সঁচাকৈ কিমান সুৰক্ষিত হ'ব কাজিৰঙা, সেয়া এক ডাঙৰ প্ৰশ্ন। কাজিৰঙাৰ পৰা বিতুপন বৰা, আছাম টক্স।